হুম শান্তি এই দেহর পৰা ঊৰ্ধ্ব মই অবিনাশী আত্মা পিতাৰ সৈতে উৰিবলৈ সম্পূৰ্ণ সমৰ্পণ হৈ ধাৰণ কৰো সম্পূৰ্ণ পবিত্ৰতা মায়াৰ ধুমুহাই হাইৰাণ কৰিব কিন্তু ভয় নকৰিবা ধুমুহালৈ মুষ্টিযুদ্ধ এয়া প্ৰহাৰ নিশ্চয় হ'ব তোমালোক বিজয়ী হোৱা মহাবীৰ হৈ অপবিত্ৰতাই আত্মাৰ ডেউকা ভাঙি দিলে হিচাপ নিকাচ নিষ্পত্তি কৰি পবিত্ৰ হোৱা সকলোৰে পৰা মমত্ব আঁতৰাই দিয়া সম্পূৰ্ণ সমৰ্পণ হৈ দেহি অভিমানী হোৱা কল্পই কল্পই আহি পিতাই স্বৰ্গৰ মালিক কৰি তোলে পিতাৰ হৈ যোৱাতেহে উত্তৰাধিকাৰী হবা সকলো সমৰ্পণ কৰি নিমিত্ত হৈ থাকা যিমানে জগত থাকিবা সিমানে শুদ্ধ হবা জ্ঞান স্বৰূপ যোগ স্বৰূপ আত্মা হও মায়াৰ লগত যুদ্ধ কৰি বিশ্বৰ মালিক হও পিতাৰ স্মৃতিত বুদ্ধি স্থিৰ কৰো মায়াৰ বিঘিনিলৈ আমি ভয় নকৰো জ্ঞান স্বৰূপ আত্মা হোৱা কেৱল জ্ঞান শুনা আৰু শুনাওতা নহবা স্মৃতিত থকাৰ যত্ন কৰা অশৰীৰী হৈ অশৰীৰী পিতাক স্মৰণ কৰা পিতাৰ হৈ অন্য সকলো কথাৰ পৰা মমত্ব নাইকিয়া কৰি দিয়া এই দেহ মোৰ নহয় পুৰা দেহি অভিমানী হোৱা পতিত সৃষ্টিত সকলো দুখ দায়ী প্ৰাকৃতিক দুৰ্যোগে দুখ দিয়ে পাৱন সৃষ্টিত সকলো সুখ দায়ী প্ৰকৃতিয়ে ডাকি হৈ সেৱা নিচিনা মহান তীৰ্থ কত নাই ভাৰতৰ নিচিনা পবিত্ৰ আৰু সুখী কোনো নাই পতিত পাৱন পিতা ভাৰতলৈকে আহে পতিত আত্মাক পাৱন কৰি তোলে মাষ্টৰ সৰ্বশক্তিমানৰ কৰ্তৃত্বৰ আসনত নিজকে দিয়া স্থিৰ কৰি প্ৰতিটো কৰ্মশত শ্ৰেষ্ঠ হৈ যাবা কৰ্মযোগী সহযোগী মোৰ পৰিৱৰ্তে বাবা বাবা বুলি কৈ স্মৃতিত থকাৰ প্ৰমাণ দিবা তেতিয়া সদায় হৰ্ষিত হৈ থাকিবা সদায় কৰণ কৰা বনহাৰৰ স্মৃতিত থাকা
বুদ্ধি স্থির করো মায়ার বিঘিনি লই আমি ভয় নকরো অশরীরী হৈ পিতাক স্মৰণ কৰো পিতাৰ সৈতে বুদ্ধিৰ যোগসূত্ৰ